নমস্কাৰ বন্ধু বান্ধৱীসকল, স্বাগতম জনাইছো মোৰ ইউটিউব চেনেল বিহু ব্লগলৈ। আৰু মই আজি আকৌ উপস্থিত আছো নগাঁও নেহাকাৰ বজাৰ। তো আজি মোৰ বেক চাইডে গাড়ীসমূহ দেখা পাইছে। তো ইয়াতে নতুনকৈ ষ্টকবিলাক আপডেট হৈছে। তো ষ্টক আপডেট দিবৰ কাৰণে আপোনালোকক চেষ্টা কৰিম আৰু সকলো গাড়ী ডিটেইলছ এইটো যে দিবলৈ চেষ্টা কৰিম। এতিয়া অল অসম ৰিফাইনেন্স হৈ যাব আৰু তেওঁলোকৰ ডিটেইলছ সকলো ডেচক্ৰিপশ্যন বক্সত থাকিব মোৰ। তো আপোনালোকে যদি মোৰ পুৰণা ভিডিঅ'বোৰ চাব বিচাৰে তেতিয়াহ'লে ওপৰতে আই বাটনটো আছে, তাতে ক্লিক কৰি আপোনাৰ ভিডিঅ'সমূহ চাব পাৰিব। আৰু মোৰ ফেচবুকত এটা পেজ আছে বিহু ব্লগ বুলি, তাতো আপোনালোকে ফ'ল' কৰি ল'ব। তেতিয়াহ'লে আহক আজি আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। তো দৰ্শকসকল, আজি পোনপ্ৰথমে আপোনালোকৰ পৰা এখন গাড়ী লৈ আছোঁ চাই লওক। তো গাড়ীখন আপোনাৰ মহিন্দ্ৰা হয়, মহিন্দ্ৰা এক্সুভি 300। তো চাই লওক কালাৰটো যে ধুনীয়া হৈ আছে, যদি আপোনালোকক লাগে এখন ল'ব পাৰিব। বৰ্তমান নগাঁও নিহাকাৰ বজাৰত এইটো ষ্টক এভেইলেবল হৈ আছে। তো এইখন আপোনাৰ মহিন্দ্ৰা 300 আৰু ৰেজিষ্ট্ৰেশ্যন গুৱাহাটী ৰেজিষ্ট্ৰেশ্যন। আৰু ইয়াৰ ইয়েৰটো মই কৈ আছোঁ, এবাৰ আউটৰিয়াৰটো চাই লওক। তো তাৰপিছত ইণ্টেৰিয়ৰটো দেখুৱাই আছোঁ। তো এইখন আপোনাৰ চাই লওক, এইখন 2019 হয় আৰু এইখন আপোনাৰ দামটো 835,000 টকা। আৰু এইখন ৰানিং হৈছে 36,000 আপোনাৰ কিলোমিটাৰ ৰানিং হৈছে, জেনুইন কিলোমিটাৰ ৰানিং, কোনো টেম্পাৰিং নাইকিয়া। তো ইয়াৰ ইণ্টেৰিয়ৰটো মই অলপ দেখুৱাই দি আছোঁ, আপোনালোকে চাই ল'ব। তো ইয়াৰ ইণ্টেৰিয়ৰটো মই দেখুৱাই দি আছোঁ, চাওক। লেডাৰশ্বিট পূৰা লাগি আছে দেখা পাইছে আৰু মেটিংটো পূৰা কৰা আছে। এচি, হিটাৰ, মিষ্টিম সকলো ৰানিং হৈ আছে। তো চাই লওক এবাৰ। তো মই পাছ চাইডটো দেখুৱাই দিছোঁ আৰু একদম টিপ টপ কণ্ডিশ্যন আছে। তো যদি আপোনাক এখন লওঁ বুলি ভাবে, তো নগাঁও নেহাকাৰ বজাৰ 80 ৰোড আপোনাৰ কৃষ্ণপতিত আছে। যদি আপোনালোকে লওক আহে, তো নিজে ফিজিকেলি এখন চাই ল'ব পাৰিব। আৰু প্ৰতিখন গাড়ী কিনাৰ আগতে আপোনালোকে নিজে এবাৰ চেক কৰি ল'ব। জাষ্ট মই ইয়াৰ ইনফৰ্মেশ্যনবিলাকে দিওঁ, যেতিয়া আপোনালোকে পাৰ্চেছ কৰিব তো আপোনালোকে চেক কৰি লোৱাটো আপোনালোকৰ নিজৰ দায়িত্ব। আহক আমি নেক্সট গাড়ীখন চব গৈ আছোঁ। নেক্সট আহিছোঁ আপোনাৰ টয়'টা এখন চাই লওক। টয়'টা হয় এখন, টয়'টা গ্লেঞ্জা। আৰু আপোনাৰ ৰেজিষ্ট্ৰেশ্যন দেখা পাইছে, তো ৰেজিষ্ট্ৰেশ্যনত দেখা পাইছে ডিব্ৰুগড় ৰেজিষ্ট্ৰেশ্যন। আৰু একদম টিপটপ কণ্ডিশ্যন হৈ আছে। আৰু গাড়ীখন আপোনাৰ মেনুফেকচাৰ ইয়াৰটো হ'ল 2021। আৰু এইখন মাত্ৰ 7,000 কিলোমিটাৰ চলিছে। তো এইখন চাই লওক, যদি আপোনালোকক লাগে এনেকুৱা এখন গাড়ী একদম টিপটপ কণ্ডিশ্যনত। আৰু চাই লওক কোম্পানী ফিটেড এলোহিল আছে আৰু 100% টায়াৰ ফল আছে। তো যদি আপোনাক এনেকুৱা এখন গাড়ী লাগে তো ল'ব পাৰিব। তো নগাঁও নেহাকাৰ বজাৰত আছে, তো আপোনালোকে এবাৰ আহি ভিজিট কৰি চাব পাৰে। তো ইয়াৰে প্ৰাইচটো জনাই আছোঁ, ইয়াৰে প্ৰাইচটো হ'ল আপোনাৰ 7,25,000 টকা। তাতো নেগ'চিয়েশ্যন হৈ যাব আৰু অল অসম ৰিফাইনেন্স হৈ যাব। এনেকুৱা নহয় যে আপোনালোকে অকল কেছে কিনিব লাগিব। তো ইয়াৰ ইণ্টেৰিয়ৰটো দেখুৱাই আছোঁ। তো ইণ্টেৰিয়ৰটো আপোনালোকে চাই লওক এবাৰ। লেডাৰশ্বিট পূৰা লাগি আছে দেখা পাইছে, একদম পূৰা টিপটপ কণ্ডিশ্যন, পূৰা ধুনীয়া হৈ আছে। আৰু মেটিংটো কৰা আছে চাই লওক। আৰু ট্ৰান্সমিশ্যন মেনুৱেল হয়, এচি, হিটাৰ, মিষ্টিম সকলো ৰানিং হৈ আছে। যদি আপোনালোকে লাগে ল'ব পাৰিব। তো এবাৰ বেক চাইডে দেখুৱাই দিছোঁ। তো আপোনালোকে যদি এখন লয় মাত্ৰ 7,25,000 টকা, তাতে কম বেছি পৰিমাণে নেগচিয়েট হৈ যাব। নেক্সট আপোনালোকলৈ একদম ব্ৰেণ্ড নিউ 2 মাহ পুৰণা গাড়ী এখন লৈ আছোঁ। গাড়ীখন চাই লওক কি গাড়ী হয়। তো আপোনালোকে চাই পেলাই গেছ কৰিব পাৰে যদি কওক। তো এইখন হ'ল আপোনাৰ মাৰুতি চুজুকি নেক্সাৰ বেলেনো হয়, একদম লেটেষ্ট ভাৰ্চন 2022। আপোনাৰ চাই লওক মাত্ৰ 2 মাহ পুৰণা গাড়ীখন, চাওক যেনেকুৱা শ্ব'ৰুমৰ কণ্ডিশ্যন তেনেকুৱা হৈ আছে। জাষ্ট আপুনি চাই লওক এবাৰ গাড়ী কণ্ডিশ্যন। এতিয়ালৈকে নাম্বাৰ প্লেটে লগা নাই, এতিয়া টেম্পৰেৰী ৰেজিষ্ট্ৰেশ্যন আছে। যদি আপোনালোকে লয় তো আপোনালোকৰ যেতিয়া কিনিব আপোনালোকৰ নামত নাম্বাৰ প্লেট লগাই থৈ আপোনালোকক দিব। তাৰ ফ্ৰণ্টতো চাই লওক নামৰ প্লেট লগাই নাই, একদম পূৰা চিল গাড়ী হয়। একদম ব্ৰেণ্ড নিউ গাড়ী, একদম শ্ব'ৰুম কণ্ডিশ্যন। আৰু যদি এইখন আপোনালোকে নতুন কিনে তো এইখন প্ৰায় মিনিমাম 11,00,000 টকা পৰি যায়। তো এইখন যদি আপোনালোকে কিনে বৰ্তমান, এতিয়া যদি আপোনালোকে কেছ এখন গাড়ী কিনিম বুলি ভাবে বা ৰিফাইনেন্স কৰিম বুলি ভাবে, তো ডিলাৰত নগৈ ইয়াৰ পৰা কিনিব পাৰিব। 4,900 কিলোমিটাৰ চলিছে। তো আৰু এইখনৰ প্ৰাইচ আহিছে 9,00,000 টকা। তো যদি ইণ্টেৰিয়ৰটো চাই মই দেখুৱাই দি আছোঁ। তো এবাৰ ইণ্টেৰিয়ৰটো চাই লওক কি একদম ধুনীয়া ফিনিচিং আপোনাৰ দিছেনে। ছিট কভাৰ আৰু চাওক মেটিংটো কৰা আছে আৰু দিছেনে, ইমান ডাঙৰ LCD আপোনাৰ ডিছপ্লে আছে। তো AC, হিটাৰ, মিউজিক সকলো ৰানিং হৈ আছে আৰু ষ্টিয়াৰিঙত সকলো কানেক্টিভিটি পাই যাব। তো মই ইয়াতে গাড়ীখন দেখুৱাই দিছোঁ আপোনালোকে এবাৰ চাই লওক। তো মই ইয়াৰ কিলোমিটাৰটো মই দেখুৱাই দি আছোঁ আপোনালোকে, ইয়াৰ কিলোমিটাৰটো চাই লওক মই দেখুৱাই দিছোঁ। তো 4,901 কিলোমিটাৰ চলিছে আৰু একদম পূৰা টিপ টপ কণ্ডিশ্যন হৈ আছে। যদি আপোনালোকক লাগে তো ল'ব পাৰিব, আপোনালোকে ল'ব পাৰিব। কেছ হওক, আপোনাৰ ৰিফাইনেন্স হওক, আপোনাৰ এক্সেঞ্জ হওক, সকলো ধৰণৰ সুবিধা পাই যাব। আপোনালোকে নগাঁও নেহাকাৰ বজাৰ আহিলে হ'ল। তো আপোনাৰ মাত্ৰ 9,00,000 টকাত আপোনালোকে এখন একদম ব্ৰেণ্ড নিউ শ্ব'ৰুম কণ্ডিশ্যন, 4,900 কিলোমিটাৰ চলা, একো বেছি চলা নাই। তো আপোনালোকে আহক, যেতিয়া নাম্বাৰ প্লেটে লগা নাই আপোনালোকে আহক, তেতিয়া নগাঁও নেহাকাৰ বজাৰত ল'ব পাৰিব। তেতিয়া আহক নেক্সট গাড়ীখনত আমি গৈ আছোঁ। লৈ আছোঁ আপোনালোকৰ এখন একদম ব্ৰেণ্ড নিউ কণ্ডিশ্যনৰ গাড়ী। আজি বহুত নতুন নতুন গাড়ী ষ্টক আছে। তো এখন চাই লওক কিয়াৰ হয়, কিয়া ছনেট। তো গাড়ীখন চাই লওক, এইটো যে আপোনাক একদম পূৰা দেখুৱাই দি আছোঁ। তো এইটো যে আপুনি আইকাৰটো চাই লওক, এইটো ৱৰ্কাৰণ্টো এবাৰ চাই লওক। তো দেখা পাইছে ইয়াৰ ছনেট আপোনাৰ আপোনাৰ একদম পূৰা বেষ্ট ধুনীয়া হৈ আছে কালাৰটো। তো আপোনাৰ মডেলটো আপোনাৰ পেট্ৰলৰ মডেল হয়। তো আপুনি টেনশ্যন ল'ব নালাগে। আৰু চাই লওক গাড়ীখনৰ ৰেজিষ্ট্ৰেশ্যন, আপোনাৰ চাই লওক নগাঁও ৰেজিষ্ট্ৰেশ্যন দেখা পাইছে।
আর গাড়ি আপনার ইয়ার টু ম্যানুফেকচার 2021 আর এই প্রাইস আই এম টি হয় আপনার এখন আপনার চাই লোক মানে এবার ইন্টারভিউ দেখাই আসো আর এখন যদি আপনাকে লম বলে ভাবে তো গাড়ি লব পাব ইয়ার ইন্টারভিউ এবার চাই লোক আপনাকে দর্শক তো দেখা পাচ্ছি একদম লেদার সিট কোবা লাগিয়ে আছে আর ব্যাক সাইডও চাই লোক আবার বড়িয়া হয়ে আছে কন্ডিশনটা একদম ব্রেন নো শোরুম কন্ডিশন হয়ে আছে মানে দেখাই দিছো আর দেখা পাচ্ছি ট্রান্সমিশনটা এয়া আর ইয়ার ডাঙর একটা এল সি ডি লাগিয়ে আছে চাই লোক কিলোমিটারটো মাত্র দিয়েছে না 15,500 চলিছে তো একদম জেনুইন কিলোমিটার হয় আপনাকে চাই লোক এটা দিয়েছে না তো যদি আপনার এনেকা এখন গাড়ি লাগে তো আহিব পারে নগাঁও নিহাকা বাজার আর জিপিএস সিপিএস অন হয়ে আছে এখানে এনেকা সাউন্ড আহি আছে তো ট্রান্সমিশন দেখিছে আপনার আই এম টি হয় আর দেখছে ইয়ার আপনার ইন্টারভিউ একদম পুরো কিক টিপ টপ কন্ডিশনে আছে দেখা পাইছে না একদম শোরুম কন্ডিশন আর আপনাকে যদি গাড়ি এখন বিচারি আছে তো এনেকা আর এটা দেখছে চাবিটো আপনার কিলেসটো গম পায় কি আর গাড়িখনের দামটো কম পালে আর এখন 2021 হয় তো এখন যদি আপনাকে কিনিম বলে ভাবে তো ডাইরেক্ট ক্যাশ কিনব পাইব রিফাইন্যান্সও করব পাইব বা এক্সচেঞ্জও করব পাইব সকল ধরনের সুবিধা আছে যদি আপনাকে লয় এখন 11,90,000 টাকা ল পাইব অলপ সলপ নেগোসিয়েশন হয়ে যাব এটা ফিক্স দাম নয় আপনাকে যে ডাইরেক্ট ভিজিট করব আপনাকে সকল দাম কম পাই যাব তো আহক আজি নেক্সট ভিডিও আর বেলেগ একটা ভিডিও আছে আপনাকে আর এখন গাড়ি লৈছে এখন চাই লোক মার্টিকা আপনার দিছে না মার্টি সুজুকি আর্টিকা হয় তো দেখা পাইছে এই যদি আপনার কিন্তু কনসার্ন হয়ে আছে যদি আপনার লাগে ল পাইব নগাঁও নেহাকা বাজার আপনার আছে আর এখন গাড়ি হল আপনার 2019 হয় আর ভেরিয়েন্ট আপনার স্মার্ট হাইব্রিড হয় যদি আপনার লাগে তো যদি আপনাকে এখন লম বলে ভাবে ল পাইব নগাঁও নেহাকা বাজার আছে আর এখন মাত্র 9,00,000 টাকাত ল পাইব আর স্মার্ট হাইব্রিড হয় তো আবার ইন্টারভিউ দেখাই আছে আবার ইন্টারভিউ আপনার দেখাইছো চাই লোক লেদার সিট কোবার পরে লাগিয়ে আছে দেখা পাইছে আর মেটিংটো করা আছে আর একদম টিপ টপ কন্ডিশন হয়ে আছে একদম ইন্টারভিউটো আপনার দেখা পেলে গম পাব যেটা আপনাকে নিজে আহিব ইয়াতে যদি আপনার এনেকা 7-সিটার গাড়ি এখন লাগে তো আপনাকে আর্টিকা বিচারি আছে একদম টিপ টপ কন্ডিশন তো আহিব পারে চাই লোক একদম ব্যাক সাইড লাগে আপনার এসি পাই যাব কোনো সুবিধা নাই আর এসি মানে সকল কানেক্টিভিটি পাই যাব আর মাত্র 32,000 কিলোমিটার আর্নিং হয়েছে আর এসি মিউজিক সিস্টেম সকল আর্নিং হয়ে আছে আপনার টাকার টেনশন লোক নালে তো আহক আমি নেক্সট যে এখন সব আপনার আর এখন গাড়ি লো আছো এখন চাই লোক 2021 হয় আপনার মারুতি একদম সবাতকে সরু গাড়ি তো এল্টো এইটানে হয় তো আপনার দেখা পাইছে আর ইয়ার বেশি দাম নয় গাড়ি আর রেজিস্ট্রেশন আপনার ডিব্রুগড় রেজিস্ট্রেশন হয় আর টায়ার ফাইল চাই লোক প্রায় 80% টায়ার ফাইল আছে তো একদম কম চলা গাড়ি মাত্র 7,000 কিলোমিটার চলিছে এটা কোনো ধরনের মিটার টেম্পারিং নাই আপনাকে নিজে চাব পারে মানে দেখাই দিই মিটার কিন্তু এখন দাম মাত্র 4,00,000 টাকার আছে তাতে কম বেশি পরিমাণ নেগোসিয়েশন হয়ে যাব আর লগতে আপনাকে যদি এক্সচেঞ্জ করবেন বলে ভাবে এক্সচেঞ্জও করব পাইব আর আপনাকে যদি গাড়িখন আপনার রিফাইন্যান্স সকল করে দিব তেওঁলোকে তো এবার হোক কিন্তু একদম কম চলা গাড়ি হয় যদি বিচারি আছে এনেকুৱা এখন এঠানে আপনার যেনে তেনে চলি থাকবে লাগে তো আপনাকে আহিব পারে আর দেখা পাচ্ছে ট্রান্সমিশন ম্যানুয়াল হয় এসি হিটার মেডিসিন সকল রানিং হয়ে আছে আর ইয়াতে আপনাকে পাই যাব 2 পাওয়ার উইন্ডো পাই যাবে দেখা পাচ্ছে সুইচ ইয়ার দিয়েছে না পাওয়ার উইন্ডো তো ফোন পাওয়ার উইন্ডো আছে ইয়ারটো আপনার ম্যানুয়াল হয় তো আহক নেক্সট গাড়ি আমি গৈ আছো নেক্সট লো আছে হুন্ডাই আপনার হুন্ডাই দেখা পাইছে ভেনু এফএক্স টার্বো তো গাড়িখন চাই লোক একদম ব্রেন নিউ কন্ডিশন আছে কোম্পানি ভিতরে এলওয়ে লাগি আছে আর কালারটো হোয়াইট কালার দেখা পাইছে তো যদি এনেকুৱা এখন গাড়ি লাগে আপনাকে নগাঁওত পাই যাব নেহাকা বাজার আর এখন রেজিস্ট্রেশন আপনার নগাঁও রেজিস্ট্রেশন হয় তো ইয়ার ইন্টারভিউটো কৈ আছো আর ইয়ার প্রাইসটো কৈ আছো সকলো কৈ আছো আপনি ভিডিওটো সকলোকে চাই থাকক মতে ইয়ার ইন্টারভিউটো দেখাই লৈছো চাই লোক মিটিংটো করা আছে আর লেদার সিট কভার লাগি আছে দেখা পাইছে লেদার সিট কভার আপনার দেখা পাইছে তো একদম পুরো টিপ টপ কন্ডিশন হয়ে আছে যদি আপনার লাগে লব পাইব আর ইয়ার ট্রান্সমিশন হল ম্যানুয়াল ট্রান্সমিশন আর চাই লোক গাড়িখনের 8,090 কিলোমিটার চলিছে তো ইয়াতে কোনো ধরনের আপনার গাড়ি টেম্পারিং নাই একদম ব্রেন্ড নিউ শোরুম কন্ডিশন যেনে আহে তেনেকে পার্চেস করে আর তেনেকে সেল করে একদম পুরা ধুনিয়া হয় আর আপনার সার্টিফাইড গাড়ি হয় ইয়াতে আপনাকে যেটা গাড়িখন কিনব তেতিয়া গম পাব আর যেটা সকল গাড়ি কিনব আপনাকে আহিব ইয়াতে নিজে তো প্র্যাকটিক্যালি আপনাকে নিজে গাড়িখন চাই লব আর যেহেতু মই ইনফরমেশন হে দিও তো গাড়িখনের দাম আছে মাত্র 9,70,000 টাকা তাতে কম বেশি পরিমাণে নেগোসিয়েশন হয়ে যাব আর আপনাকে যদি এক্সচেঞ্জ করবেন বলে ভাবে এক্সচেঞ্জও করব পাব আর যদি আপনার ক্যাশ কিনব বলে ক্যাশও কিনে হবো সকল ধরনের সুবিধা তেওঁলোকে প্রোভাইড করব তাহলে হোক তো নেক্সট আর এখন চাই লোক আপনার বোলেরো হয় একদম ব্রেন্ড নিউ আপনার BS6 হয় আর এখন ডিব্রুগড় রেজিস্ট্রেশনের গাড়ি এখন আপনার দেখা পাইছে তো একদম টিপ টপ কন্ডিশন হয়ে আছে 100% টায়ার ফাল আছে এবার টায়ার ফালও চাই লোক 100% টায়ার ফাল আছে তো যদি এনেকুৱা এখন গাড়ি বিচাৰি আছিলে আপনাকে লব পাৰিব তো ইয়াৰে প্রাইসটো কৈ আছো তো গাড়িখন এবার চাই লোক এইখানের দাম হল আপনার 9,35,000 টাকা আর ইয়ারটো আপনার 2020 আর আপনার ইয়ার কিলোমিটার চলছে মাত্র 48,000 কিলোমিটার তো ইয়ার ইন্টারভিউটো আমার দেখাই আছো আপনাকে সেটা চাই লোক ভেরিয়েন্টও গম পাইছে ডিজেল ভেরিয়েন্ট যেহেতু বোলেরো হয় তো আবার চাই লোক ইয়ার ইন্টারভিউটো তো ইয়ার ইন্টারভিউটো চাই লোক একদম পুরো লেদার সিট পুরো লাগি আছে আর দেখা পাইছে মেটিং করা আছে আর ইয়ার এসি হিটার মেশিন সকল রানিং হয়ে আছে তো দেখা পাইছে আর ইয়ার চাই লোক ব্যাক সাইডেও কি ধুনিয়া হয়েছে তো কোনে মানে শোরুম কন্ডিশন আর যেটা আপনার গাড়িখন কিনব তো গম পাব আর আপনার সিল ইঞ্জিন হয় গাড়ি কোনো ধরনের অসুবিধা নাই এটা আপনাকে লব তাহলে লব পাইব
নেক্সট লৈ আহিছো আপোনাক একদম ধুনীয়া টাটা দেখা গৈছে, ৰতন টাটা ছাৰ গাড়ী কোম্পানী, তো হেৰিয়াৰ হয়। আৰু আপোনাৰ দেখা পাইছে ৰেজিষ্ট্ৰেচন আপোনাৰ নগাঁও ৰেজিষ্ট্ৰেচন, আৰু ইয়াৰ প্ৰাইচটো হ'ল আপোনাৰ, তো ইয়াৰ প্ৰাইচটো আছে মাত্ৰ 14,00,000 টকা, আৰু এইখন আপোনাৰ 2019ৰ হয়। তো আপোনাৰ চাই লাগে বাৰু একদম পূৰা পিষ্টপ কণ্ডিশ্যন দেখা পাইছে, এল হিল কোম্পানী কিটেড। তো এইখন আপোনাৰ 67,000 আপোনাৰ কিলোমিটাৰ ৰানিং হৈছে, যদি আপোনাক লাগে ল'ব পাৰিব। আৰু ইমান ধুনীয়া হৈ আছে কণ্ডিশ্যনত দেখি মানে মই নিজে লওঁ লাগিছে, কিন্তু সমৰ্থক নহয় ল'বলৈ যিহেতু এতিয়া এনেকুৱা এটা কুৱেশ্যন পোৱাহি নাই। এতিয়া হ'ব দিলা গম ল'মে আৰু আপোনালোকক এনেকুৱা এখন গাড়ীয়ে লওক। তো যদি আপোনালোকে ল'ব বিচাৰিছে আহক আৰু এইখন লৈ যাওক। নেক্সট আপোনালোকৰ আৰু এখন গাড়ী লৈ আছোঁ, গাড়ীখন চাই লওক, টয়'টা হয়, টয়'টা ইন'ভা হয়। তো এইখন আপোনাৰ 2009ৰ মডেল হয়, আৰু গাড়ীখন চাই লওক আমাৰ একাউণ্টটো, মই গাড়ীখন দেখুৱাই আছোঁ। তো 2.5 ডিজেনা আপোনাৰ হেৰি হয়। তো যদি গাড়ী এখন আপোনালোকক লাগে তো এইখন আপোনাৰ চাই লওক। তো ৰেজিষ্ট্ৰেচনটো দেখা পাইছে তিনিচুকীয়া ৰেজিষ্ট্ৰেচন, আৰু আপোনালোকে তাৰ কাৰণেও টেনশ্যন ল'ব নালাগে। যদি আপোনালোকে লয় এখন, আপোনালোকে ডাইৰেক্ট এখন কেছ কিনিব লাগিব, এখন ৰিফাইনেন্স নহ'ব যিহেতু 2009 চনৰ হয়। আৰু এখন ৰেটটো ৰাখিছে আপোনাৰ 5,25,000 টকা, আৰু তাতে অলপ চলপ নেগেচিয়েশ্যন হৈ যাব। তো একদম চাই লওক, একদম পিষ্টপ কণ্ডিশ্যন। তো ইয়াৰ দুখুৱাইছোঁ, আৰু এল' হিল হৈ আছে, আৰু 80% ডাইৰেফাইল আছে, চাই লওক। আৰু মই ইয়াৰ ইণ্টাৰিয়ৰ অলপ দেখুৱাই আছোঁ, আপোনাক ইণ্টাৰিয়ৰটো চাই লওক। ইয়াৰ ইণ্টাৰিয়ৰটো চাই লওক, একদম লেটাষ্ট কিবা লাগি আছে, মেটিং কৰা আছে। তো এ চি হিটাৰ মিষ্টি সকলো ৰেং হৈ আছে, আৰু দেখা পাইছে ট্ৰান্সমিশ্যন মেনুৱেল হয়, আৰু একদম কি ধুনীয়া দেখিছে না, পুৰণা হ'লেও আপোনাৰ গাড়ীখন মানে পূৰা মেইনটেইন হৈ আছে। তো যদি আপোনাক এইখন গাড়ী লয় তো নগাঁও নেহাকা বজাত আহি যাব। এইটো পায় আপোনাৰ 1,00,000 মান হৈ গৈছে, 1,00,000 মানৰ ওপৰ হৈছে। যদি আপোনালোকে লয় ল'ব পাৰিব, যিহেতু 2009 চনৰ গাড়ীয়ে হয় ন, তো অলপ ৰানিং হ'বই। তো যেতিয়া আপোনালোকে আহিব ফিজিকেলি আপোনালোকে চাই ল'ব গাড়ীখন, আৰু জাষ্ট আপোনালোকে মই ইয়াত ইনফৰ্মেশ্যনে দিওঁ, আহিলে তেওঁ গাড়ী পাৰ্চেজ কৰিব, আপোনালোকে গাড়ীখন চাই চিতি ল'ব। নেক্সট আৰু এখন গাড়ী আছে, তো গাড়ীখন চাই লওক, মহিন্দ্ৰা গাড়ী হয়, মহিন্দ্ৰা স্কৰপিঅ', আৰু ৰেজিষ্ট্ৰেচন আছে না গুৱাহাটী ৰেজিষ্ট্ৰেচন, আৰু নাম্বাৰটো চাওক কি ধুনীয়া নাম্বাৰ 0203। তো যদি আপোনালোকক লাগে এখন ল'ব পাৰিব, একদম পূৰা চাই লওক, এটা ৱৰ্কাৰণ দেখাই দি আছোঁ মই, পূৰা চাই লওক। তো স্কৰপিঅ' এক্স10 হয় এখন, আৰু যদি আপোনালোকক লাগে তো এইখন ল'ব পাৰিব, আৰু হাইব্ৰিড হয়। তো এইখনৰ আপোনাৰ প্ৰাইচটো মই জনাই আছোঁ। তো গাড়ীখন ইয়েৰটো হ'ল 2000 আপোনাৰ 16ৰ, আৰু ইয়েৰটো হৈছে আপোনাৰ ৰানিং, গাড়ীখনৰ ৰানিং হৈছে 43,000, আৰু ইয়েৰটো হ'ল 2016ৰ, আৰু আপোনাৰ 10,25,000 টকা এইখনৰ প্ৰাইচ ৰাখিছে। আৰু আপোনাৰ এখন কেছ কিনিম বুলি ভাবিলে কেছ কিনিব পাৰিব, আৰু ৰিফাইনেন্স কৰিম বুলি ভাবিলে ৰিফাইনেন্সো কৰিব পাৰিব। আৰু এখন চাওক না কি ধুনীয়া হৈ আছে, স্কৰপিঅ' এছ10 আহক, নেক্সট এইখন আমি লৈ আছোঁ। আৰু এখন গাড়ী লৈ আছে, গাড়ীখন চাই লওক, সকলোৰে পচন্দৰ গাড়ী। তো মহিন্দ্ৰা হয়, মহিন্দ্ৰা জীপ, তো দেখা পাইছে এখন থাৱলৈ কনভাৰ্ট কৰি দিছে। তো ৰেজিষ্ট্ৰেচন আপোনাৰ গুৱাহাটী ৰেজিষ্ট্ৰেচন, আৰু এইখন আপোনাৰ 2019ৰ গাড়ী হয়। তো যদি এনেকুৱা এখন গাড়ী বিচাৰি আছিলে একদম অলপ অলপ মডিফাই কৰা, তো আপোনালোকে আহি ল'ব পাৰিব, একদম মোৰতো বহুত পচন্দৰ গাড়ী হয়, কিন্তু কি হ'ব, গাড়ীখনৰ দামটো 5,50,000 টকা ৰাখিছে। আপোনালোকে এখন ল'লে ল'ব পাৰিব, কেছ কিনিব পাৰিব, ৰিফাইনেন্সো কৰিব পাৰিব, সকলো ধৰণৰ সুবিধা হৈ যাব। তো গাড়ীখন জেগাটো অসুবিধাৰ কাৰণে মই দেখুৱাব পৰা নাই, তথাপি দেখুৱাই দিছোঁ। আপোনাৰ এল' হুইল চাওক লাগি আছে, আৰু একদম 100% টায়াৰ ভাল আছে, চাই মানে আটাইকেইটা টায়াৰে নতুন একচুৱেলি, আপোনালোকে আহিলেই গম পাব। তো চাই লওক, পুৰা একদম মডিফাই কৰা আছে, আৰু যেতিয়া আপোনালোকে ল'ব অলপ চাফা চিকুণ কৰি দিব, যেতিয়া অলপ ধুলি চুলি লাগি আছে। তো নেক্সট আপোনালোকে বা আৰু এখন গাড়ী লৈ আছোঁ, এইখন গাড়ী হ'ল চাই লওক আপোনাৰ হুণ্ডাই N10 নিহতৰ আপোনাৰ মেগনা হয়, আৰু এইখন আপোনাৰ ইয়েৰটো আপোনাৰ 2022, আৰু এইখন আপোনাৰ ৰেজিষ্ট্ৰেচন আপোনাৰ নগাঁও ৰেজিষ্ট্ৰেচন। হা, আপোনালোকে যদি এইখন গাড়ী লওঁ বুলি ভাবে ল'ব পাৰিব, আৰু এইখনৰ মাত্ৰ 5,300 কিলোমিটাৰ ৰানিং হৈছে। আৰু এইখন চাই লওক, তাৰ একদম পূৰা 100% টায়াৰ ভাল আছে দেখা পাইছে, আৰু এইখনৰ আপোনাৰ প্ৰাইচটো ৰাখিছে মাত্ৰ 5,75,000, তো কম বেছি পৰিমাণে নেগচিয়েশ্যন হৈ যাব। আৰু ইয়াৰ ইণ্টাৰিয়ৰটো মই দেখুৱাই আছোঁ, আপোনালোকে ইণ্টাৰিয়ৰটো চাই লওক এবাৰ। তো ইয়াৰ লেডাৰ ছিট কোবাৰ লাগি আছে দেখা পাইছে, একদম পূৰা A to Z আপোনাক দেখুৱাই দি আছোঁ, আৰু মেটিং কৰা আছে দেখা পাইছে। আৰু এবাৰ বেক চাইডো চাই লওক, আৰু এইখন গাড়ী এ চি হিটাৰ মিউজিক সকলো ৰানিং হৈ আছে, আৰু ট্ৰান্সমিশ্যন মেনুৱেল হয়। তো যদি আপোনাক এখন গাড়ী লাগে তো ইয়াৰ কিলোমিটাৰটো চাই লওক, মই দেখুৱাইছিলোঁ না 5,300 হয়, আৰু একদম কম চলা গাড়ী, আৰু এইখন আপোনাৰ অল অসম ৰিফাইনেন্সৰ লগতে আপোনাৰ কেছ এক্সচেঞ্জ আপোনাৰ সকলো ধৰণৰ ফেচিলিটি পাই যাব। তো নেক্সট আৰু এখন গাড়ী চলাই আছে, এইখনো আপোনাৰ হুণ্ডাই হয়, হুণ্ডাই N10 হয়। তো এইখন চাই লওক, এল' হুইল আপোনাৰ নাই, এইখন দাম হয়। তো এটা 80% ৰাইফাইল আছে, একদম পূৰা টিপ টপ কণ্ডিশ্যন গাড়ী হয়, কোনো ধৰণৰ অসুবিধা নাই, আৰু ভাৰ্চন আপোনাৰ পেট্ৰল ভাৰ্চন হয়। তো গাড়ীখন যদি আপোনালোকক লাগে তো ল'ব পাৰিব, হুণ্ডাই N10 স্পৰ্টছ মডেল হয়, 1.2 লিটাৰ আপোনাৰ। যদি এইখন আপোনাক গাড়ী লাগে তো ল'ব পাৰিব, নগাঁও নেহাকা বজাৰত আছে। তো এইখন আপোনাৰ 2017 চনৰ হয়, আৰু ইয়াৰ প্ৰাইচটো ৰাখিছে আপোনাৰ 4,70,000 টকা, তাতো কম বেছি পৰিমাণে নেগচিয়েশ্যন হৈ যাব, আৰু ভাষণটো আপোনাৰ পেট্ৰল গম পালেই। তো ৰেজিষ্ট্ৰেচনটো আপোনাৰ নগাঁও ৰেজিষ্ট্ৰেচনে হয়। তো এইখন আপোনাৰ কেছ কিনিব পাৰিব, ৰিফাইনেন্স বুলি কৰিলে
ৰিফাইনেন্সো কৰিব সকলো ধৰণৰ সুবিধা আছে আপোনাক খালি গাড়ী আহি কিনিবলৈ আহিলেই হ'ল খালি ওলাই পেলাই তো এবাৰ মই দেখুৱাই দিছোঁ ইয়াৰ ইণ্টেৰিয়ৰটো তো চাই লওক ইয়াৰ লেডাৰ চিট কিবা লাগি আছে দেখা পাইছে পূৰা টিপ টপ কণ্ডিশ্যন আৰু মেটিংটো কৰা আছে আৰু ইয়াতে চাই লওক ইণ্টেৰিয়ৰটো আপোনাৰ দিছেনে এল চি ডি আছে ডাঙৰ এখন আৰু ষ্টিঙত সকলো কানেক্টিভিটি পাই যাব আৰু ইয়াৰ চাই লওক অলপ বেক চাইডটো এবাৰ দেখুৱাই দিছোঁ আৰু ট্ৰান্সমিশ্যনৰ মেনুৱেল হয় এ চি হিটাৰ মিছে সকলো ৰানিং হৈ আছে আপোনাৰ টেনশ্যন ল'বলগীয়া নাই যদি আপোনাক এখন গাড়ী বিচাৰি আছে তেতিয়া আহক এবাৰ নগাঁও নিশাকাৰ বজাৰ গাড়ীখন দেখা পাইছে মাৰুতি চুজুকি ৱেগনাৰ হয় ৰেজিষ্ট্ৰেশ্যন আপোনাৰ দেখা পাইছে তেজপুৰ ৰেজিষ্ট্ৰেশ্যন একদম টিপটপ কণ্ডিশ্যন আছে এবাৰ চাই লওক তো যদি আপোনাক এখন গাড়ী লাগে ল'ব পাৰিব আৰু চাই লওক তাৰে 80% টায়াৰ ফাল আছে তো এখন আপোনাৰ 2000 এখন ইয়েৰটো আপোনাৰ 2015 হয় আৰু আপোনাৰ এখন গাড়ী হয় চাই লওক যদি আপোনাৰ এখন গাড়ী লাগে ন আপোনাক আহি ডাইৰেক্ট ভিজিট কৰিব ভি এক্স আই মডেল হয় তো এখনৰ প্ৰাইচটো ৰাখিছে মাত্ৰ 390,000 টকা তাতে কম বেছি কৰি নেগচিয়েশ্যন হৈ যাব আৰু এখন আপোনাৰ কিলোমিটাৰ চলিছে 29,000 তাৰপৰা মই ইণ্টেৰিয়ৰ দেখুৱাই দিয়ে চাই লওক লেডাৰ চিট কিবা লাগি আছে মেটিং কৰা আছে এইটো যে দেখুৱাই আছোঁ এ চি হিটাৰ মিছে সকলো ৰানিং হৈ আছে আৰু ট্ৰান্সমিশ্যন মেনুৱেল হয় তো আপোনাক যদি এখন গাড়ী লাগে তো আহিব পাৰিব আৰু এইখন চাই লওক 4.0 পাই যাব আপোনাৰ ভি এক্স আই মডেল যিহেতু তেওঁলোকে সকলো ডিটেইলছ মোৰ ডেচক্ৰিপশ্যন বক্সত দিয়া থাকিব তো বন্ধুসকল আজি ভিডিঅ'টো ইমানেই আছিলে আৰু বহুতো ষ্টক আছে সোমাইছিলে নগাঁও নেহেকাৰা বজাৰ তো মই ষ্টকবিলাক আপডেট দিবৰ কাৰণে আপোনাক চেষ্টা কৰিলোঁ যদি ভিডিঅ'টো চাই ভাল পালে তো প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰাৰ লগতে লাইক শ্বেয়াৰ কমেণ্ট কৰি দিব আশা ৰাখিছোঁ ভিডিঅ'টো চাই নিশ্চয় ভালেই পাইছে তাহলে আজি ভিডিঅ'টো ইয়াতে সামৰণি মাৰিছোঁ জয় হিন্দ জয় অসম।